জুবিন গাৰ্গৰ শৰীৰত কিহৰ অৱস্থিতি জুবিন গাৰ্গক হত্যা ক্ৰমাৎ সকলো ৰহস্যৰ পৰা ৰহস্যঘন হৈ পৰিছে সঁচাকৈ অসমবাসীৰ কলিজাৰ টুকুৰাটো জিঘাংসাৰ বলি হল নেকি কোনোবা নৰপিশাচৰ এটি ভয়ানক খবৰে সমগ্ৰ অসম কপাই গৈছে জুবিন দাক পৰিকল্পনাভাৱে তেওঁ শৰীৰত বি প্ৰয়োগ কৰা হৈছিল নেকি এনে কিছুমান কথাৰ মাজত সোমাই পৰিছে আকৌ এবাৰ জুবিন দাৰ মৃত্যুৱে ৰহস্যৰ আৰত সোমাই পৰিছে কিয়নো অসমৰ মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মা তেওঁ এটি ফেসবুক লাইভ যোগে কয় কিছু কথা কয় প্ৰথমতে সেই কথাখাৰ আপোনালোকক শুনাই ল'ব বিচাৰিছো তেওঁ কিছুমান কথা কয় যে আমাৰ শিল্পীজন মৰমৰ শিল্পীজনৰ জুবিন দাৰ অৰ্থাৎ তেওঁৰ শৰীৰত সঁচাকৈ বি প্ৰয়োগ কৰা হৈছিল কি কয় শুনিলক তাৰ পিছত সকলোবোৰ জনাই আছো প্ৰতিবেদনখন এনেকুৱা নহয় প্ৰতিবেদনখন আদালততহে যায় এই প্ৰতিবেদনখন এনেকুৱা নহয় যে আপুনি মই তাক চাম মৰণোত্তৰ পৰীক্ষাৰ প্ৰতিবেদন পুলিচে পায় পুলিচে আদালতত দিয়ে যদি কোনোবাৰ চাবৰ ইচ্ছা আছে তেওঁলোকে আদালতৰ পৰা চাব পাৰিব যেতিয়া আমি তাক আগবঢ়াই লৈ যাম পোষ্টমৰ্টেম ৰিপৰ্ট ছিংগাপুৰৰ পৰা আনিবৰ বাবে আমি প্ৰচেষ্টা কৰিছো গুৱাহাটী মেডিকেল কলেজৰ পোষ্টমৰ্টেম ৰিপৰ্ট ইতিমধ্যে প্ৰস্তুত হৈ উঠিছে দিল্লীৰ CFLলৈকে আমি তেওঁৰ ভিসেৰা স্যাম্পল পঠাইছো যাতে তেওঁৰ শৰীৰত কোনোবাই বিষ প্ৰয়োগ কৰিছিল নেকি তাৰ বিষয়ে যাতে আমি জানিব পাৰো মই সিদ্ধাৰ্থ শৰ্মা আৰু শ্যামকানু মহন্তক কম যে ঘটনা প্ৰবাহ বহু দূৰলৈ যাব নিদিব জুবিনৰ হত্যাৰ প্ৰতিটো মুহূৰ্তৰ ঘটনা তন্ন কৰি ৰাইজৰ আগত আপোনালোকে ক'বলৈ সমগ্ৰ অসম কপাই গৈছে কিয়নো CMৰ এনে কথা শুনি মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাৰ ডাঙৰীয়াৰ কথা শুনি সমগ্ৰ অসম কপি গৈছে কিয়নো জুবিন দাৰ শৰীৰত সঁচাকৈ বিষ প্ৰয়োগ কৰা হৈছিল নেকি শেখৰজ্যোতি গোস্বামীয়ে কি কয় আৰু এওঁলোকৰ কথা পতাত স্পষ্ট হৈ পৰিছে জুবিন দাক সঁচাকৈ হত্যা কৰা হৈছিল আৰু কোনো কথা নাই ইয়াক তদন্তৰ সাদিল হৈছে বুলি জনাব পাৰো এইসমূহ কথাতে ধৰিব পাৰি যে জুবিন দাক প্ৰকৃততে পৰিকল্পনাভাৱে হত্যা কৰা হৈছিল আৰু শেখৰজ্যোতি গোস্বামীয়ে তেওঁ কি কয় মই এইটো তেওঁ খালি মালিচ কৰি আছো গৰম কৰো যদিও তেওঁৰ আঙুলিটো এনেকৈ চাওঁ সেইটো ৰঙা হ'ব লাগে টিপি দিওঁ এইটো নীলা হৈ যায় নাকৰ ফুটাটো নীলা হৈ যায় উঠখন মানুহটো ৰঙা এনেকৈ থাকে নহয় ৰঙা লিপষ্টিক লগোৱাৰ নিচিনা হৈ থাকে উঠখন আস্তে আস্তে নীলা হৈ আহিছে মই তেতিয়া মানে কৈছোঁ দাদা এইটো কি হৈ আছে ইফালেতো CPR দি আছে পেটটো ফুলি আহিছে